হেই গাইছ ৱেলকাম বেক টু মাই জিনিছ ব্লগ আৰু আজি নতুন বছৰৰ প্ৰথমটো ভিডিঅ' মোৰ আৰু আজি গৈছোঁ আমি লগৰকেইটা মিলি ভগদৌ নদীত এসাঁজ খাবলৈ পিকনিক ত' সেইদিনা আমি গৈছিলোঁ বাৰু কিন্তু আজি মানে প্ৰথম জানুৱাৰী বুলি মানে এনে আৰু লগৰকেইটাই মিলাই এটা পাৰ্টি খাবলৈ গৈছোঁ সৰু সুৰা ভগদৌ নদী আৰু সেই যে মই যে এটা ভিডিঅ' বনাইছিলোঁ আগত যে ইয়াত আমি প্ৰতি জানুৱাৰী ইয়াত আহোঁ ত' যোৱা বছৰ যোৱা নহয়ছিলে তো এই বছৰ আমি গৈ আছোঁ তাতে তো এয়া চাবলৈ চাউল চাউল দাইল লৈ গ'লোঁ মানে চাউলটো মানে নিজৰ ভাগৰ চাউলটো মানে চবেই লৈছে মানে নিজৰ ভাগৰ চাউলটো মানে চাউলটো আমি কিনা নাই মানে আমি সৰু বাজতে এটা মানে সৰু এটে এটা পিকনিক খাবলৈ গৈ আছোঁ ত' আমাৰ লগৰকেইটা আহি আছে আৰু ফালে আৰু দুটা আহি আছে আৰু গাইছ ইয়াত হৈ আছে গেষ্ট হাইনৰ কাম ইয়াত চাবৰে গাইছ আৰু ইয়াত মানে ইয়াত মানে এটা অফিচ বনাব মানে এয়া চাব গাইছ ইয়াত গেষ্টাইনৰ অফিচ বনাই আছে আৰু এতিয়া আমি এইটো ৰাস্তা যাব লাগিব এইটো ৰাস্তা চিধা আমি যাব লাগিব আৰু এইফালে আগত দুটা গৈ আছে খেলা লৈ পিনে পূৰা বক্সত লগাই পূৰা ফিটিং কৰি দিলে সেয়া এয়া হৈছে আমাৰ কেদাপটো চাব পাৰে পূৰা বক্সক লগাই পিনে পূৰা কেদাব দি দি লৈ পেলাই পালোঁ আৰু ভোক দুনী গাই দিলোঁ আৰু এইফালে যাব পাৰে মানে আমাৰ মানে প্ৰব্লেম মানে এটাই হৈছে মানে মানে খেলা চাহাটো মানে হাৱা নাথাকে সেইকাৰণে মানে মানে ৰখি ৰখি মানে হাৱা দিব লাগে সেইকাৰণে মানে অকণমান দেৰি হৈ গৈছে আৰু পালোঁ আৰু অকণমান দূৰ আছে এই ঘৰকৈ চাব পাৰিছে আপোনালোকে এই তাতে মানে আমি যাব লাগিব আৰু গাই ভোক দুনী পালোঁহি সেয়া চাব পাৰে আৰু মানে পিকনিকবিলাক চব পোৱা নাই মানে আৰু যাব লাগিব মানে ইয়াত অকণমান ৰখিছোঁ সেয়া চাব পাৰে এতিয়া তাহাঁতি গৈ আছে আৰু এতিয়া ময়ো যাব লাগে লোকত একেলগে যাওঁক আমাৰ ইয়াৰ পৰা ঘৰটো কৰিম একদমেই দেখা নাপায় ইয়াৰ চব পাৰে পূৰা মেইন ৰ'দটো আপোনালোকে দেখাই পোৱা নাই ইয়াৰ পৰা বহুত দূৰ আছে আমাৰ ঘৰটো সেইফালে সেই দুটা এতিয়াৰ পৰা দেখা পাইছে তাৰ আৰু আকৌ যাব লাগিব এতিয়া আমি বহুত দূৰ আহি পেলোঁ মানে কমচে কম মানে আমি মানে পাঁচ কিলোমিটাৰমান অহা হ'ল মানে ঘৰৰ পৰা পাঁচ মানে চাৰি চাৰি কিলোমিটাৰমান অহা হ'ল আৰু আৰু এতিয়া মানে আৰু এইফালে যাবলগীয়া আছে আহি সময় এঘাৰটা বাজি গ'ল আৰু এতিয়া আমাৰ যাওঁতে চাৰে কেইটামান বাজি যাব মানে খৰি মানে অকণমান কমকৈ আনিলোঁ যিহেতু পথাৰত খোৱা নাই সেইকাৰণে মানে খৰিটো কমকৈ পথাৰত এনে খৰি যিহেতু যিহেতু পইচা থাকে সেইকাৰণে খৰিটো এনে খেলাৰটো গোটেই এনে বক্সে বুষ্টাৰে আৰু বস্তু বাহিনী দি মানে পূৰা সৰু আছে সেইকাৰণে মানে আমি কমকৈ নোৱাৰো সেইকাৰণে পথাৰত পূৰা খৰি খুটিব লাগি গ'লে সেয়া চখ তো ফালিলে আমি পিকনিক বিলাচাত আহি পালোঁহি আৰু এইফালে আমাৰ পূৰা কাম লাগি আছে সেইফালে বেয়া সম্বন্ধ মাংস কাটি আছে আৰু এইফালে বৰোৰাম সিও লগত লাগিলে বাৰু আৰু এইফালে চৌকাৰ কাম চলি আছে চৌকা মানে জ্বলাব এতিয়া গাইচ এইফালে মমা এতিয়া চৌকা জ্বলোৱা হ'ব নেকি এইফালে আমি বুষ্টাৰ চুষ্টাৰ লৈ আনিলোঁ এইফালে দুটা বক্স লৈ আনিলোঁ চব্জি বাহিনী আলু খেতিকেইটা চব যিমান আছে আলু খেতি আৰু আগতে ত' সৰিয়হ খেতি সেই নদীৰ কাষত এটা মানুহৰ ঘৰো আছে এয়া চাব পাৰে গাইজ মানুহৰ ঘৰো আছে এটা এইফালে এটা আৰু এইফালে এটা আছে আৰু এইফালে আৰু আৰু আছে ঘৰ আৰু এই এইটো তাতে তাতো এটা আছে ঘৰ আৰু এইবিলাক নদীটো চাব পাৰিছে আপোনালোকে কিমান ধুনীয়া পানী হৈ আছে খৰালি খৰালি মাহত মানে ভাল মানে ইয়াত থাকিবৰ কাৰণে আৰু বাৰিষা কালত বহুতে মানে দিগদাৰ হৈ যায় আৰু এইকেইটা যিমান দেখিছে এইকেইটা গোটেই মানে পানী হৈ যায় মানে ইমানটো মান পানী হৈ যায় মানুহৰ অসুবিধা বহুত হৈ যায় আৰু এই খৰালি দিনত তাহাঁতি মানে অকণমান সুবিধা হয় আৰু মানে নদীৰ পাৰত মানে পিঁয়াজ চব্জি এইকেইটা ধুবলৈ আহিছোঁ পিয়াজ চব্জি আছে অকমান চিৰাজ হৈ গ'ল মাংস আপোনালোকক ত' মাংস কওকচোন বাৰু কেনেকুৱা হ'ব বনালে মাংস তৰকাৰী হৈ আছে আৰু কিমান সময় লাগিব মাংস তৰকাৰী আৰু বিশ মিনিট এইটো ইয়াত কি কি দিয়া হ'ল জলকীয়া দিয়া হয় আমলক দিয়া হয় আমতি দিয়া হয় আম মছলা আহিব গাইছ মই লে বনাই ৰান্ধনীয়ে আপোনালোকক নিমন্ত্ৰণ দি দিলে আপোনালোকে আহিব খাই যাব ত' আমালোকৰ আইটেম কি কি আনিলোঁ আপোনালোকক অলপমান দেখাইছিলোঁ গাইজ এয়া পাপৰ ভাজি আৰু এইফালে মাংস তৰকাৰী ক'লোৱে আৰু লগতে পেলাই এইটো চেলাই থ'ব বিলাহী আৰু এইটো বিট আৰু এইটো তিঁয়হ একো নাই তিনিটা আইটেমেই কৰিলোঁ মাংস তৰকাৰী পাপল ভাজি আৰু চেলাইড এই আমাৰ জজুস্থ গাইজ গছ গৈ নদীত গা ধুই মানে আমি আনি পিছত যাওঁ অকণমান যদি কিয় যোন মানে কাম হোৱা নাই তেওঁলোকে কেনে আৰু এইফালে নৌকালৈ ইটোপাৰ আহিছে মানে ইটো পাৰ মানে মানে আঠুলৈকে পানী আছে ইয়াত আৰু ইয়াত মই ধুম আৰু অকণমান পিছত ধুম মানে দেৰি আছে মানে আৰু মানে তাত কাম আছে সেইকাৰণে যোৱা নাই কাম হৈ যোৱাৰ পিছত আৰু আমি তাইজন একেলগে গা ধুবলৈ আহিম গাই এতিয়া মই যাম গা ধুবলৈ আৰু এইজন এজন গ'ল এইফালে আৰু এতিয়া হাই গাই মই গৈ আছো আজি পানী পৰা গাইছে নাজানি তথাপি আজি অকণমান শিকি আছো তই গাইছ গা চা দোৱা হৈ গল আৰু এতিয়া পূৰা ফটো আৰু মানে পানী ইমানে ঠাণ্ডা পূৰা ঠাণ্ডা হৈ গ'ল একো নাই এতিয়া গৰম গৰম ভাত খাই দিম পূৰা গৰম লাগি যাব মাংস টকা অকণমান টেষ্ট কৰি লৈছোঁ কেনেকুৱা হৈছে ভালেই হৈছে বাৰু বেয়া হোৱা নাই তৰকাৰী ধুনীয়া হ'ল দেই তাৰ ধুনীয়া মানে তো আমাৰ কাৰিকৰ মেইন কাৰিকৰ এইজন তৰকাৰী ধুনীয়াকৈ বনালে ভালেই হ'ল বাৰু বেয়া হোৱা নাই যিমান মানুহ আছে চবেই টেষ্টিং কৰিলে বাৰু তো গাইছ এতিয়া আমাৰ খোৱা বোৱা হৈ আছে এয়া চবৰে গাইছ এতিয়া খাবলৈ বহিছে জাষ্ট আৰু আমাৰ লগত নানা আছে নানা কেনেকুৱা

চাফ চিকুণ কৰি বস্তুকেইটা ধুই থৈ পিনে এতিয়া যাব লাগে আৰু এতিয়া বেলি দিব সময় হৈ গ'ল এয়া চাওক এতিয়া আমি বস্তুখিনি ধুই লওঁ ধুই পিনে এতিয়া যাব লাগিব সময় তাৰপৰা বক্সক পূৰা খুলি লৈ লৈ এয়া চাব পাৰে গাইজ আৰু আৰু আগত গৈছে এইফালে ঠেলা লৈ পিনে আগত আছে গাইজ আগত ঠেলা লৈ ৰখি আছো লৈ মই ৰখি আছোঁ ইয়াত আৰু এটা লাগিব অকলে নিব নোৱাৰি বহুত গধূলি চাই কেনেকৈ পালে আমাক কমেণ্ট কৰি জনাব নোবা যদি নতুনকৈ যদি ভিডিঅ'টো চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেলাইকণটো প্ৰেছ কৰি দিব এই কেতিয়াবা আছিলে তেনেকৈ কেইটাম কৰি দিলোঁ এয়া চাবলৈ যেনেকৈ আমি ঘৰৰ পৰা আনিছিলোঁ তেনেকৈ আকৌ যেনেকৈ বস্তু এটা সজাই ললো চি ভিডিঅ'টো ইমানে সামৰিছোঁ আৰু ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিলে তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাকত আকৌ বেলাইকণটো প্ৰেছ কৰি দিব নতুন বছৰটো যাতে আপোনালোকক সদায় ভিডিঅ' দিব চেষ্টা কৰিম আৰু আপোনালোকক আজিলৈ ইমানেই তো আপোনাক পাম নতুন এটা ভিডিঅ'ৰ সৈতে বাই বাই